সকলে আহক, ইয়াতে স্যার বহুত ভাল, আহক। হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। আজি মই মোৰ চেণ্টাৰ গুৱাহাটীৰ পৰা আৰু মোৰ তাত আৰু এজন পেচেণ্টছ জানিম, কথা পাতিম, কি প্ৰব্লেম লৈ আহিছিলে, বৰ্তমান কেনেকুৱা, কি ৰিজাল্টছ। ছ' নমস্কাৰ, কি নাম আপোনাৰ? নিতুমণি শইকীয়া। অ'কে, ক'ৰ পৰা আহিছে আপুনি? মোৰ ঘৰ দলগাঁও, মংগলদৈ, দৰং ডিষ্ট্ৰিক্ট। অ'কে, দৰং ডিষ্ট্ৰিক্ট, মংগলদৈ, দলগাঁও। ছ' আপুনি এইটো শ্বেয়াৰ কৰক আমাক যে ইয়াতে অহা আগত কি অসুবিধা আছিলে। মই প্ৰফেচনেল হিচাপে প্ৰাইভেট কোম্পানীত কাম কৰোঁ, সোণালিকা ট্ৰেক্টৰৰ কোম্পানীত কাম কৰোঁ। কাম কৰোঁ, ফিল্ড ৱৰ্ক হয়, ফিল্ডতে আমাৰ বাইক চাইক লৈ ফিল্ডত যাব লাগে, ফিল্ডত যাব লাগে। তাৰপিছত মাজতে মোৰ বিষ হ'ল ডিচেম্বৰৰ পৰা, বিষ হোৱাৰ পিছত মই নাৰায়ণক দেখাইছিলোঁ, নাৰায়ণৰ পৰা এপল' যাই পালোঁ চেন্নাই, তেওঁলোকে চেন্নাই গ'লে, চেন্নাই গৈছিলোঁ, তেওঁলোকে তাতে অপাৰেশ্যন কৰাৰ কথা কৈছিলে, নাৰায়ণত বেজী দিয়াৰ কথা কৈছিলে। পিছত ইউটিউবত আপোনাৰ ভিডিঅ' পাইছিলোঁ, ভিডিঅ' পাওঁতে মানে ভয়তে মানে অহা নাছিলোঁ, তেতিয়াই পাইছিলোঁ, ভয়তে অহা নাছিলে, যিখিনি হেৰি আছিলে আছে কিবা হৈ যায় নেকি, লাষ্টত মানে তাৰমানে বহুতে ভয়তো নাহে, বহুতে চাই আছে ঘৰত বহি পেলাই, আপোনালোকেও চাই আছে কিছুমানে, কিন্তু আপুনিও ভয়ত অহা নাই না, তেখেতৰ কথা শুনক, চাওক তেখেতক। তাৰপিছত লাষ্ট আমাৰ তেজপুৰ আমাৰ জি এম ছাৰ আছিলে, অশোক মটৰ ছাৰ জি এম ছাৰ, তেওঁ মানে আপোনাৰ ভিডিঅ'টো দিলে যে তেজপুৰত তেওঁ বহিব, এবাৰ যোগাযোগ কৰক, মানে ৰাতি মোক এটা বজাত দিছিলে বিয়া আপোনাৰ পোষ্টাৰটো। আচ্ছা, মই বহিম বুলি তাতে। তাৰপিছত মই পিছদিনা ৰাতিপুৱা ফোন কৰিলোঁ, এপইণ্টমেণ্ট ল'লোঁ, নেক্সট দিনাখন গৈছোঁ। তেতিয়ালৈ মোৰ যাওঁতে অলৰেডি ফুৰি বিষ আছিলে, মই মানে বহুতে অসুবিধা পাই আছিলোঁ। তাৰপিছত আপোনাৰ তাতে দুদিন কৰিলে, নেক্সট দিনাখনো কৰিলোঁ, তাৰপিছত লাহে লাহে বিষটো কমি আহিলে, কমি আহিল। তাৰপিছত আকৌ গুৱাহাটীত আহিলোঁ, বৰ্তমান বিষ নাই। এতিয়া মানে ছেকেণ্ড আপোনাৰ ভিজিট? হয়, ছেকেণ্ড ভিজিট, ছেকেণ্ড ভিজিট। এতিয়া বৰ্তমান মানে বিষ নাই। এতিয়া একমাহ হৈ গ'ল নে পোন্ধৰ বিছ দিন হৈছে? হয় নাই, এতিয়া হ'ব, 17 তাৰিখে হ'ব, 17 তাৰিখে হ'ব। ঠিক আছে, ছ' এই ভিডিঅ' বনোৱাৰ মাধ্যমটো কি? মাধ্যমটো হ'ল ইউটিউব বা ফেচবুক বা ছ'চিয়েল মিডিয়া। হয়, কিন্তু ভিডিঅ' বনোৱাৰ কাৰণটো কি? যে আপোনালোকে চবে গম পাওক যে বিনা ইনজেকশ্যন, বিনা পেইন কিলাৰ বা বিনা চাৰ্জাৰী, এই তিনিটা বস্তু এৰি পেলাইও বেলেগ চিকিৎসাবোৰ আছে, ছ' আপোনালোকে এইটো ট্ৰাই কৰিব লাগে। ঠিক আছে, তেখেতৰ অলপ ট্ৰিটমেণ্ট ষ্টাৰ্ট কৰিম আৰু অলপ চলপ ক্লিপছ আপোনাক দেখাম, আশা কৰোঁ আপুনি লাইক কৰিব, শ্বেয়াৰ কৰিব। ছ' আহক, এতিয়া আমি ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো। ছ' ভিডিঅ' ষ্টাৰ্ট হোৱাৰ আগতে মই কৈ দি আছোঁ, ট্ৰিটমেণ্ট ষ্টাৰ্ট হোৱাৰ আগত যে আপোনালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, যদি ছাবস্ক্ৰাইব নকৰে তেনেহ'লে আপুনি নতুন ভিডিঅ' কেনেকৈ পাব, বা ফেচবুকত যদি আপুনি ফ'ল' নকৰে তো নতুন ভিডিঅ' পাব কেনেকুৱা? তো ফেচবুকত ফ'ল' কৰিব লাগিব, ইউটিউবত ছাবস্ক্ৰাইব কৰিব লাগিব, ৰাইট? ছ' আমি বেছি লেট নকৰোঁ, ষ্টাৰ্ট কৰোঁ। মই ষ্টাৰ্ট কৰিছোঁ নেকৰ পৰা, মই জাষ্ট এলাইনমেণ্ট চেক কৰি আছোঁ। আটকে বাৰু ভাল লাগিছে, ঠিকে আছে, নো প্ৰব্লেম। মোৰতেতো ভয় খাবলৈ একো নাই, আহক, সকলোৱে আহক, যদি বিষ আছে আহিব পাৰে, ভাল হ'ব, হয়, আপোনাৰ ঔষধ বেজী একো নালাগে, এনেকৈ হয়, একো নিদিয়াৰ কাৰণে সকলোৱে আহক, ইয়াতে ছাৰ বহুত ভাল, আহক। থেংক ইউ। মই তেখেতকো কৈছোঁ, তেখেত সদায় কথাবোৰ মানি থাকক, মেইনটেইন কৰি থাকক, সদায় সুস্থ হেপি থাকক, কেতিয়াবা কিবা হ'ব, আমি আছোঁ, যিমানে নতুন গাড়ী হওক, এদিন নহ'লে এদিন পুৰণা হ'ব, বেমাৰ হ'ব, ৰাইট? ছ' আজি বেমাৰ আছে, কালি ভাল হৈছে, কেতিয়াবা হ'ব পাৰে, ত' আমি জীয়াই আছোঁ তাৰ কাৰণে, ৰাইট? ঠিক আছে, ঠিক আছে।